সপোন আপুনি নিশ্চয় দেখে, কিন্তু আপুনি বাৰু জানেনে যে আমি দেখা প্ৰতিটো সপোনে বিভিন্ন অৰ্থ বহন কৰে। আজি আমি আপোনালোকক জনাবলৈ ওলাইছো এনে তিনিটা সপোনৰ বিষয়ে যি খুব কম সংখ্যক লোকেহে দেখে। এই সপোন আপুনি দেখা মাত্ৰকে জানি ল'ব যে আপোনাৰ দুখ তথা সমস্যাৰ অৱসান ঘটি সুদিনৰ আগমন ঘটিবলৈ প্ৰায় আৰম্ভ হৈছে। এই তিনিটা সপোনক লৈ প্ৰস্তুত কৰা আমাৰ এই ভিডিঅ'টো আপুনি শেষলৈকে চাব বুলি আশা ৰাখিছো। তাৰ আগতে এটি অনুৰোধ, যদি প্ৰথমবাৰৰ বাবে আপুনি আমাৰ চেনেলৰ ভিডিঅ' চাইছে তেনেহলে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি অল কৰি দিব। আত্মহত্যাৰ সপোন। গৰিষ্ঠ সংখ্যক লোকে আত্মহত্যা বুলিলে ভয় খায় বা আত্মহত্যাৰ মাজেৰে নিজৰ জীৱন ইতি পেলোৱাৰ কথা কোনো কাৰণতে ভাবিব নোৱাৰে। কিন্তু এনে লোকেও কেতিয়াবা সপোনত আত্মহত্যা কৰা দেখা পাব পাৰে। আত্মহত্যা কৰাৰ সপোন খুব কম মানুহেহে দেখে। সপোনত আত্মহত্যা দেখাটো অতি ভাল, কিয়নো সপোনৰ এই আত্মহত্যাৰ লগে লগে সেই লোকজনৰ জীৱনৰ পৰা দুখৰ দিনৰ প্ৰায় অন্ত পৰি সুখৰ দিনৰ আগমন ঘটে। উৰা সপোন। পাখিমেলা চৰাইৰ দৰে আকাশৰ শূন্যতাত মুকলি মনেৰে উৰি ফুৰিবলৈ বহু লোকে কামনা কৰে। কিন্তু কোনো লোকে যদি সপোনত আকাশত উৰি ফুৰা দেখে তেনেহলে সেই সপোনৰ পিছৰে পৰা তেওঁ কৰ্মক্ষেত্ৰত সফলতাৰ মুখ দেখা পাবলৈ ধৰে। বিশেষকৈ ব্যৱসায়ৰ লগত জড়িতসকলৰ বাবে এনে সপোনে সৌভাগ্য কঢ়িয়াই আনে। এই সপোন দেখা লোকসকলৰ ব্যৱসায়ত দুগুণ উন্নতি হোৱাৰ উপৰি চাকৰিটো পদোন্নতি ঘটে। সৰ্পদংশনৰ সপোন। সাপ বুলিলে প্ৰায় সকলো লোক ভীতিগ্ৰস্ত হৈ পৰে। কিন্তু আপুনি জানি থোৱাটো ভাল হ'ব যে সপোনত যদি কোনো লোকক সাপে খুটে তেনেহলে এই সপোনে লোকজনৰ বাবে কঢ়িয়াই আনিব পাৰে সুখৰ দিন। সহজ কথা, সপোনত সৰ্প দংশন বা ভক্ষণ কৰাটো এজন লোকৰ বাবে অতি ভাল। এনে সপোন খুব কম সংখ্যক ভাগ্যৱান লোকেহে দেখা পায়। সৰ্প দংশনৰ সপোনৰ ফলত এজন লোকৰ ক্ষেত্ৰত বহুদিন ধৰি ওলমি থকা সমস্যা দূৰ হোৱাৰ উপৰি এনে সপোনৰ পাছতে কোনো বৃহৎ সফলতা লাভ কৰে।